নমস্কাৰ, মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু মই আজি লৈছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' আৰু এই ভিডিঅ'টোত মই আজি আনবক্সিং কৰিবলৈ গৈছোঁ এটা প্ৰডাক্টটো হৈছে এখন গেমিং কীবৰ্ড। এইখন হৈছে কীবৰ্ড। মই আজি এই ভিডিঅ'টোত আনবক্সিং কৰিম এখন কীবৰ্ড। চাই লওক, এখন গেমিং কীবৰ্ড মই এতিয়া আনবক্সিং কৰিম। এলিষ্টাৰ কোম্পানী হয় এইখন কীবৰ্ড। মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আটাইতকৈ কম মূল্যত পোৱা এখন গেমিং কীবৰ্ড আৰু আপোনালোকৰ বাবে এইখন মই লৈ আহিছোঁ আজি। এইখন চাওক, এইখন হৈছে কীবৰ্ড এলিষ্টা ELS WK710 মডেলৰ এখন কীবৰ্ড লৈ আহিছোঁ আপোনালোকৰ বাবে মই। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব, ভাল লাগিলে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই আজি এই ভিডিঅ'টোত এখন এতিয়া বৰ্তমান আনবক্সিং কৰিম। ইয়াত আপোনালোকে 1 year ৱাৰেণ্টি দেখিবলৈ পাব। এইটো চাই লওক, 1 year ৱাৰেণ্টি দেখিবলৈ পাব আৰু এইটো এলিষ্টা কোম্পানীৰ পৰা আহিছে এই কীবৰ্ডখন। উইণ্ড'জ 10 ছাপোৰ্ট আৰু ইয়াত আপোনালোকে বহুতখিনি ফিউচাৰ দেখিবলৈ পাব। মই ভিডিঅ'টোৰ শেষলৈ কৈ যাম, আপোনালোকক দেখাম ফিউচাৰখিনি আৰু এইখনক আপোনালোকে মোবাইলতো ইউজ কৰিব পাৰিব আৰু মই কৰি পেলাই আপোনালোকক দেখাম কেনেকৈ মোবাইলত ইউজ কৰে। সকলোখিনি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈ। আৰু এই কীবৰ্ডখন মই এতিয়া প্ৰথমে আনবক্সিং কৰি লওঁ আৰু ইয়াৰ প্ৰাইচ হৈছে মাত্ৰ 244 প্ৰাইচ আৰু মই এতিয়া ইয়াক প্ৰথমে আনবক্সিং কৰোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। এইখনে হৈছে কীবৰ্ডখন আমাৰ আৰু ইয়াত আপোনালোকে 1 year ৱাৰেণ্টি দেখিবলৈ পাব। এইখন হৈছে এলিষ্টা কীবৰ্ড। এয়া চাই লওক, ইয়াতো এলিষ্টা লিখা আছে আৰু ইয়াত ছফ্ট কোৱালিটি কি ইউজ কৰা হৈছে আৰু এখন ৱাইড কীবৰ্ড হয়। ELS WK710 মডেল মই আপোনালোকক কৈছিলোঁ। তাৰপিছত আৰু ইয়াত উইণ্ড'জ 10 ছাপোৰ্ট কৰে, এয়া দেখাই দিছে ইয়াত চাওক। আৰু ইয়াত 1 year ৱাৰেণ্টি পাব। মই এতিয়া ইয়াক আনবক্সিং কৰিম। এখন এলিষ্টা কীবৰ্ড হয়, বহুত ভাল কোৱালিটি হয় আৰু ইয়াত কিছুমান ইনফৰমেশ্যন দিয়া আছে। এনেকৈ এলিষ্টাৰ পৰা এনেকৈ ইনফৰমেশ্যন কিছুমান দিয়া আছে। ইয়াতো লিখা আছে ৱাইড কীবৰ্ড ELS WK710 মডেল। তাৰপিছত ইয়াত বহুতখিনি এনেকৈ ইনফৰমেশ্যন দিয়া হৈ আছে, আপোনালোকে চাই ল'ব পাৰে। আৰু মই এতিয়া আনবক্সিং কৰিম। এইখনেই কীবৰ্ড আছিল, এতিয়া মই আনবক্সিং কৰাই আছে আগতে। আপোনালোকক মই আকৌ এবাৰ দেখাই দিছোঁ আনবক্সিং কৰি পেলাই। ইয়াৰ পৰা এনেকৈ খুলি ল'ব লাগিব। ধুনীয়াকৈ পেকেটিঙত আহিছে এইখন কীবৰ্ড। চাওক কিমান ধুনীয়া কোৱালিটিত আহিছে। এইখন হৈছে আমাৰ কীবৰ্ডখন, ধুনীয়া কোৱালিটিৰ। মই আপোনালোকক দেখাই দিছোঁ এইখনেই কীবৰ্ড আমাৰ। মই আপোনালোকক দেখাই দিছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈ। এইখন হৈছে আমাৰ কীবৰ্ডখন, এখন চাই লওক আপোনালোকে। মই এবাৰ আপোনালোকক দেখাই দিছোঁ ভালদৰে। এইখন হৈছে আমাৰ কীবৰ্ডখন, এয়া চাওক। এইখন এলিষ্টা, ইয়াতো লিখা আছে, এয়া চাওক এলিষ্টা। এইখনে আমাৰ কীবৰ্ডখন। ইয়াত টাইপিং কৰি কিবা এটা ভালেই লাগিব। এইখন হৈছে কীবৰ্ডখন আৰু ইয়াত টাইপিং কৰি কিবা এটা ভালেই ফিলিং আহিব আৰু ইয়াত এটা নেক্সট লেভেল ফিল আহে ইয়াত যেতিয়া আপোনালোকে টাইপিং কৰিব। আৰু এইডাল হৈছে ইয়াৰ ৱায়াৰডাল। এইডাল আমি ডেস্কটপত কানেক্ট কৰি ল'ব পাৰিম বা লেপটপ, কম্পিউটাৰ বা মোবাইল ফোনতো আমি ইয়াক কানেক্ট কৰি ল'ব পাৰিম OTGৰ জৰিয়তে। আপোনালোকে ইয়াক সকলোতে ইউজ কৰিব পাৰিব আৰু এখন ভাল কোৱালিটিৰ কীবৰ্ড হয়, বহুত ভাল কোৱালিটিৰ। মই আপোনালোকক দেখাই দিছোঁ কীবৰ্ডখন ভালদৰে। এইখন হৈছে আমাৰ কীবৰ্ডখন, এয়া চাওক। এইখন এলিষ্টা, ইয়াতো লিখা আছে, এয়া চাওক এলিষ্টা। ইয়াৰ যিটো টাইপিং ফিলিং, এইটো এটা ক'বলগীয়া নেক্সট লেভেল এটা ফিল দিয়ে। ইয়াত টাইপিং কৰিলে আপোনালোকে গম পাব, ইয়াত বহুত এটা নেক্সট লেভেল ফিল আহে টাইপিং কৰিলে। মই এতিয়া আপোনালোকক কানেক্ট কৰি পেলাই দেখাই দিম, আপোনালোকে চাই থাকক। মোবাইলত মই এতিয়া কানেক্ট কৰি পেলাই দেখাই দি আছোঁ, টাইপিং কৰি দেখালোঁ। এতিয়া মই কানেক্ট কৰি পেলাই তাৰপিছত মই টাইপিং কৰি পেলাই আপোনালোকক দেখাই আছোঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো। এয়া বৰ্তমান মই আপোনালোকক কীবৰ্ডখন দেখাই দিছোঁ আৰু এতিয়া মই বৰ্তমান ইয়াক কানেক্ট কৰিম মোবাইলত আৰু মোবাইলত ইউজ কৰি পেলাই আপোনালোকক দেখাম।
আপোনালোকে চাই থাকিব ভিডিঅ'টো মই কেনেকৈ কানেক্ট কৰোঁ কি কৰোঁ আপোনালোকে শেষলৈ চাব। ইয়াৰ যিডাল মানে ৱায়াৰ আছে ইয়াত মই এটা OTG জৰিয়তে মানে কানেক্ট কৰি পেলাই মোবাইলত লগাম। এই ৱায়াৰডাল মই দেখাই আছোঁ আপোনালোকক। ইয়াক মানে ডাইৰেক্টলি আমি মোবাইলত কানেক্ট কৰিব নোৱাৰোঁ, এনেকুৱা এডাল মানে OTG দৰকাৰ হয় তাৰ বাবে। তেতিয়া OTG মানে জৰিয়তে আমি মানে এনেকুৱা এটা মোবাইলত মানে ইয়াক কানেক্ট কৰি পেলাই ইউজ কৰিব পাৰোঁ। মই দেখাই আছোঁ আপোনালোকক। এয়া মই বৰ্তমান OTG কেবুলডাল লগাই আছোঁ আৰু ইয়াত লগাই দিলোঁ। লগাই দিয়াৰ পিছত আমাৰ যিটো মোবাইল ফোন তাতো আমি এনেকৈ মানে কানেক্ট কৰি দিব লাগিব Type-C কেবুলডাল, Type-C পিনটো। আৰু মই কানেক্ট কৰি পেলাই মোবাইল ষ্টেণ্ডত ৰাখি দিলোঁ। আৰু ৰাখি দিয়াৰ পিছত আপোনালোকে দেখিছে নিশ্চয় ইয়াত এটা গ্ৰীণ কালাৰ এটা লাইট জ্বলি আছে। আপোনালোকে দেখিছে নিশ্চয়, মই আপোনালোকক দেখাই দিছোঁ লাইট অফ কৰি পেলাই। এইটো দেখিছে গ্ৰীণ কালাৰ যিটো লাইট জ্বলি আছে, এইটো যদি জ্বলি থাকে তেন্তে জানিব যে আপোনাৰ কীবোৰ্ডখন মানে ৱৰ্কিং কণ্ডিশ্যনত আছে। মই এতিয়া আপোনালোকক দেখাই দিছোঁ টাইপিং কৰি পেলাই। ইয়াতে মই আপোনালোকক দেখাই দিছোঁ, আপোনালোকে চাই লওক। এয়া টাইপিং কৰি আছোঁ, এয়া মই টাইপিং কৰি আছোঁ। আৰু ইয়াত যিটো ALT অল্টা বুলি কয়, এইটো যদি আপোনালোকে প্ৰেছ কৰে তেন্তে ইয়াত আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাব ইম'জিবিলাক মানে অ'পেন হৈ যাব। আৰু এয়া মই লিখিছোঁ, আপোনালোকে চাওক। আজিৰ ভিডিঅ'টো ইমানেই আছিল। মই আপোনালোকক কীবোৰ্ডখনত মানে কেনেকৈ কানেক্ট কৰিব কি সকলোখিনি মই আপোনালোকক দেখালোঁ, ডিটেইলছত দেখাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে যদি মানে বুজি পালে তেন্তে ভাল লাগিল। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।